বিলাসীপাড়া চহৰত অবৈধ নাৰীদেহ ব্যৱসায়ৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান। চহৰখনৰ বিছমিল্লাত হোটেল মহকুমা আৰক্ষী বিষয়া স্মৃতিৰেখা ফুকনৰ অভিযান। অবৈধ নাৰীদেহ ব্যৱসায়ৰ লগত জড়িত থকাৰ সন্দেহত হোটেলখনৰ পৰা আটক কৰিছে 30জনকৈ যুৱকক। জব্দ কৰা হৈছে CCTVৰ হাৰ্ড কিছ সহ বহু আপত্তিজনক সামগ্ৰী। উল্লেখযোগ্য যে দীৰ্ঘদিনৰে পৰা হোটেলখনত অবৈধ নাৰীদেহ ব্যৱসায় চলি থকাৰ অভিযোগ উত্থাপন হৈ আছে। আৰক্ষী বিষয় স্মৃতিৰেখা ফুকনৰ অভিযানত জব্দ কৰিবলৈ সক্ষম হৈছে। আজি বিলাসীপাড়া মহকুমা আৰক্ষী বিষয়া স্মৃতিৰেখা বাইদেউৰ নেতৃত্বত বিলাসীপাড়া চহৰত থকা বিছমিল্লা হোটেল নামৰ এখন হোটেলত এটা চাৰ্চ অভিযান চলোৱা হয় আৰু বাইদেউৰ নিৰ্দেশমতে কিছু সামগ্ৰী তাত জব্দ কৰোঁ আৰু 3জন লোকক সোধা পোছা কৰাৰ বাবে থানালৈ অনা হৈছে। অভিযোগটো আছিলে যে বহুদিনৰ পৰা বিছমিল্লা হোটেলত কিছু অনৈতিক কাৰ্য চলি আছে। জালাবিলাৰ পৰা লাতিফুল ইছলামৰ ৰিপৰ্ট, PI News।